গোয়ালপাড়া জেলার লক্ষ্মীপুর আঞ্চলিক বন বিভাগের অধীনস্থ গোয়ালগুলিত বন্য হস্তীর মৃত্যু। যোৱা নিশা সংঘটিত হয়েছে এই ঘটনা। বিদ্যুৎপৃষ্ট হয়ে হাতীটোর মৃত্যু হওয়া বলে জানিব পৰা গৈছে। আর ইতিমধ্যে ঘটনাস্থলীত লক্ষ্মীপুর আঞ্চলিক বন বিভাগের লোক উপস্থিত হয়। মৃত বন্য হাতীটোক চাবলৈ ৰাইজৰ ভিৰ হোৱা পৰিলক্ষিত হৈছে আৰু একাংশই পূজা অৰ্চনা কৰা দেখা গৈছে। উল্লেখ্য যে দীর্ঘদিন ধৰি লক্ষ্মীপুৰৰ বিভিন্ন অঞ্চলত অব্যাহত আছে বন্য হস্তীৰ তাণ্ডৱ। ৰিজাৰ্ভৰ দাঁতি কাষৰীয়া গাঁও, এই গাঁওখনতে মানুহে হেলোজেন লাইট দি থৈছিলে। হেলোজেন লাইটটো হাতীয়ে কোনডালে এৰাবলৈ চাইছিলে, এৰাবলৈ যাওঁতে হাতীটো লাগিছে বুলি আমি কিমানটামান হাতী আছে বুলি ইয়াততো 35 মান আছে। আমি এতিয়া আৰু পোষ্টমৰ্টেম কৰি ডক্টৰ আহিছে, পোষ্টমৰ্টেম কৰি আৰু সমাধি কৰি আছে। ইতিমধ্যে গ্ৰামাঞ্চলত হাতীয়ে উপদ্ৰৱ চলি আছে দীৰ্ঘদিনৰ পৰা, কিন্তু স্থায়ী সমাধান বিচাৰিছে ৰাইজে, এইটো ক্ষেত্ৰত কিবা ভাবিছে? স্থায়ী সমাধান দেখা নাই, কাৰণ এইবিলাক অৰিজিনেলি মেঘালয় হাতী। হাতীবিলাক আমি ইয়াৰ পৰা মেঘালয়ত যায়, মেঘালয়ৰ পৰা আকৌ দুই এদিন থাকে, মেঘালয়ৰ পৰা আকৌ কেদিন পঠায় আকৌ ইয়ালৈ গুচি আহে। এইটো মোৰ ফালৰ পৰা কোনো স্থায়ী সমাধান মই দেখা নাই। এইটো মেঘালয় আৰু অসমত আহ যাব সদায় থাকিব যেন পাইছোঁ। আৰু এইটোৰো অলপ শৰ্টেজ আছে খাবলৈ, সেইকাৰণে এইবিলাক থাকিব যেন পাইছোঁ।